ওই পতেন মাই ব্রো ইসকচিন দি একদম হসা কথা ক মুঘ ভুস্তু খাই কেনে পালি আ ভাল লাগিলে দে বহুত দিন মই এনেকা টিপ টপ খানা এটা খাইছো আরে পতেন না লাগিব কালে খানা বনাইছ কোনে সালা ভাগ ইয়ার পুরা হেহুপা মুখত লৈ মুড়াগত কথা কইন থাকিবি তুক তুক ভুবুলি মই চাই হে আছো র কেতিয়া পা এনে ক পাবি ওখান মহা খাস না কিবা তোমাই কিবা তো ওখান পুরা পকতে আছে কাই কাকুনে ক কালে ওই কি কছ তাই ভুবুলি মানিব লাগিব দেই মস্ত হেভি হিলেটি পিটি ভাত নাখায় আরে ই হইছে ভুলাৰ বেটা খাবই না ডাঙৰ হোৱা পাছত ইয়াক মই ব্লেক কমাণ্ডো বনাম হানি সিং আমাৰ গেনাটো পাটককে নাইকিয়া হৈ থাকিলে কত গল গেনো আরে ভোলাটো আমাৰ গেনা আৰু পোৱা লগা দুইটা একেহে খোৱা লগে লগে ৰখিন থাকে চিধা উলিয়াবগে হিউ লেটিঙত মৰিয়া থাকে থাকে হি জিনিবা নিজে নাহাকেহে মই ভাই ৰাতিপুৱা চাপনিঙত খাই দিনটোৰ কাৰণে উলিয়াই লওঁ তহঁতৰ নিচিনাকে আকৌ পতি খাতে খাতে নোৰা নোৰা উলিয়াই নাথাকোগে নহয় লৰাহঁত বলা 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 গৈ থাকো নৰা বাজিবলৈ হল হানি সিং পোৱা লগা থাকা দেই গৈ থাকো গুড নাইট সুইট ড্ৰিম লোৱা দুটা তেল আমি গৈ থাকো দেই তহঁতি কি কৰা কৰি থাক অকে ব্ৰো ইয়াতে ঘৰকে লিয়ে জলদি লেটছ গো গো বজেন্দা তেতিয়ালে কালি ৰাতিপুৱা আপোনাৰ ঘৰলে গৈ আছো আৰু দেই কিয় বা এই গৰমখনত যাম আৰু কিবা এটা খোৱাব বাৰু হ'ব দিয়া আমাৰ ৰাইজসকল এতিয়া চব গ'লগে পোৱা লগা তই মই শুই থাকো গা নুহু মই তোৰ লগত তই মোক তেহেঁতৰ আগত হাগুৰা হাগুৰা বুলি কৈ লাজ কিয় দি থাক সঁচা কথাটোহে কৈছো কিবা কথা মনত পেলা তেতিয়া গালে কৰ পৰা জোৰ আহি যাব নিজে গম নাপাবি ৰাস্তাৰ মাজতে এনেকে ৰখি দিব নোৱাৰো নহয় কোনোবা যদি আহি যায় কি কৰিবি তই আমত বহি আহিছ তই কিডাল জানিবি খেলতে খেলতে আমাৰ দুইটাৰে ধোঁৱা চুটি গ'ল সঁচাকে ভলো লেটি পেটি ভাগ লগা নাই ঐ যেনে তেনে সৌডোখলে ঠেলি লৈ যাওঁ বৈ তাৰপিছত পানী অকণমান খাই ল'ম এনেকৈ ৰাস্তাৰ মাজতে এখন ৰখাই পিনি বহি থাকিব নোৱাৰো নহয় মৰিব লাগিব ভলো এবাৰ মই হেণ্ডেল পোনাম তই খেল আমাৰ ভলক কাই ল'ৰা লাখ টকালে মনত পেলা লাখ টকালে মনত পেলা তেতিয়া গালে ক'ৰ পৰা জোৰ আহি যাব নিজে গম নাপাবি বেগ কৰিহে ঘৰটো কিনাৰ ৰাখি দিম বছ পাই দিটা ন টেনচন এই ভুলো এইডোখৰত থলে একো প্ৰব্লেম নহয়তো এ নাই নহয় এইকেইঘৰ মানুহ ভুলেই ঐ পাতককে নামঘৰ টিউবেলটোতে পানী অকণ খাই আহোগা ঐ ল'ৰা তই ইয়াতে ৰখি থাক দেই আমি তোলে যেন তেনে পানী অকণমান লৈ আহিম এ নাই নাই ময়ো যাম মোৰ অকলে অকলে থাকিবলৈ ভয় লাগে অঁ ভিনদেউটো ভালকৈ গাড়ীখন চলাবই নাজানে নজনাকৈ ইমান ৰাতিখন ক'লে লৈ গ'লনো আৰু গাড়ী ষ্টাৰ্ট দিয়া মাতো নুশুনিলো দেখোন অঁ পখিলা বাইদেউ আপুনি আকৌ টেবলেট লৈ কেলৈ সোমাই আছে লুকাই আছো ককাইদেউ মোক মাৰিবলৈ খেদি ফুৰিছিলে তুমি আকৌ নক'বা দেই পখিলা বাইদেউ মানে ভিনদেউ ঘৰত আছে নেকি গেনা ইমানকৈ নিশ্চয় বাঢ়ে শুনিবলৈ হ'লে ককাইদেউ মোক মাৰিবলৈ খেদি আহিব ভিনদেউ যদি ঘৰতে আছে গাড়ীখননো কোনে চলাই লৈ গ'ল হিমন্তই আমাৰ মহিলাসকলৰ বাবে বহুত চিন্তা কৰে
ভিন্দটো ৰুমতহে আছে, তেতিয়াহ'লে গাড়ীখননো কোনে নিলে? অ ভিন্দ, আমাৰ গাড়ীখন পিছফালে নাই যে, কি হ'লনো? গেনা, তুমি ধতুৱা গুটি খালা নেকি? হা, নাই মানে কি নাই? মই হাগিবলৈ গৈছিলো, যাওঁতে মনেই নকলো, যিহে যোৱাত হাগিব লাগিছিলে, হাগি আহোঁতেহে মন কৰিছো গাড়ীখন জেগাত নাই নহয়, কেনেবাকে বোলো আপুনি লৈ গৈছিলে বা। নাই নিয়া নহয়, মইতো ইমান ট্ৰেইনাৰ হোৱা নাই গাড়ী লৈ তহল দি ঘূৰি ফুৰিবলৈ, আৰু গাড়ী চাবি এইটো দেখোন মোৰ লগতে আছে। ওৱে গেনা, তুমি আকৌ এই গধূলিখন মোৰ লগত যোগ কৰিছা নেকি? মই আকৌ এইবোৰ যোগ পোক ভাল নাপাওঁ। আইও, মোক কি দৰকাৰ পইচা বাৰু আপোনাক এনেই নে ক'বলৈ? বাৰু তেতিয়াহ'লে আমাৰ ৰাইজসকল, আপোনালোকক ইয়াতে এৰিলো আৰু দেই, নমৰি জীয়াই থাকিলে কাইলৈ আকৌ লগ পাম। অ যা যা, মই চিধা শুংগেহে আৰু ভাতদম খাই পেটডাল এনেকুৱা গেলগেঠ লাগিছে। তেতিয়াহ'লে গুড নাইট। অ গুড নাইট ব্ৰ। তেতিয়াহ'লে আমাৰ সাহসী ল'ৰা দুটা ঘৰলে অকলে যাবগে, পাৰিবানে নে অকমান আগবঢ়াই থৈ আহিব লাগিব? নাই বজেন্দা, অকলে যাবলৈ নাহি পাৰিব দেই, ভূতে পাই বুলি ভয় লাগে, একদম চিকুটমান আগবঢ়াই থৈ আহিলে হ'ব। তোমালোককেইটা যে একদম ভয় পাদুৱা হৈয়ে থাকিলা আৰু একদম অহাভাগে। আইও, এই চিকিমিকি টাইমতে হ'লে বাৰু বেলেগ কথা, এতিয়া 9টা বাজি গ'ল, মানুহ হ'লেই ভয় লাগিব নেকি কিবা? গাড়ীখন ঘৰত নাই, কেনেবাকে ধেমালি কৰিছে নে কি? আকৌ এই মাত্ৰ ভাত খাই আহিছো, তেতিয়ালৈকে আছিলে? অ' আকৌ কি হলো বজেন্দা, কা হৈল মানি? এই আমাৰ বুঢ়া ভাগৰ গাড়ীখন ঘৰত নাই বোলে, কোনোবাই বোলে এই মাত্ৰ লৈ গ'ল, যাবি নেকি আছোন পাটককে গৈ আহো? ওৱে বজেন, বুঢ়াই সঁচাকে কৈছে নে এনেই কৈছে, ভালকে সুধিলি নাই? বিদ্যা মা হপত, দেউতা হপত, ঢেকীয়াখোৱা নামঘৰ হপত চব খাইছে, এনে নাই কোৱা বোলে? ঐ লালুকি মা, পটককে এফালৰ পৰা আহিছো, ৰবাচোন দেই, দৰ্জাখন বাহিৰফালৰ পৰা লগাই থৈ যাওঁ। আমি থকালৈকে দেখোন গাড়ীখন পিছফালেকে আছিলে, পুতলা গাড়ীটো নহয়, পাটককে কোনোবাই দাঙি লৈ যাবলে, গ'লেহে গম পাম। পানী খাবলৈ আহিছো, চুকুবলৈ আহিছো, হা চালা খাই থাকিবি নেকি? হল নাই? হল হল, বৈ বৈ ঠিকছে খাই ললো, এতিয়া নো টেনচন। এইবোৰ ক্ষেত্ৰত কিন্তু এই ভলকৰ পুতেকটো বঢ়িয়া দেই, তাক যি কওঁ সি তাকে শুনে। ওৱে ভলৰ মলৰ, এতিয়া এটা কথা নহয়, গাড়ীখন লৈ পিছে ক'ত যাবিগে? তই দেখোন সেইটো মোক কোৱাই নাই। এই গাড়ী একদম ঠেলি ঠেলি আজি একদম পথালি বাগান পহুচাই দিম। হে ৰাম, তালৈকে দেখোন একদম বহুত ঠেলিব লাগিব, অৱস্থা বেয়া হৈ যাব। ঠেলিব লাগিব তোন, লাখ টকা কিবা এনে ফকটত পাবি নেকি? হে ৰাম, এইটো বেলেগ অদ্ভুত কথা নহয়, মই আপোনালোকৰ পিছফালে যাওঁতে দেখোন গাড়ীখন আছিলে, ঘপককে নাইকিয়া কেনেকে হৈ গ'ল বাৰু? মই মৰি থাকিম।
আৰু এটা কথা নহয়, আজিকালি দেখোন একদম হস্তে গাড়ীবোৰতে থাকে, কোনোবাই চুই দিয়াৰ লগে লগে যে একদম পেণ্ট পুট তেনেকে মাতে। আপোনাখনটো BMW, আপোনাখনে নামাতে নেকি? তেনেকে দেখোন কোনোবাই চুলে গমেই পাই যায়। আপুনি ক'লে গাড়ী চাবিটো আপোনাৰ লগতে আছে, মানে গাড়ী গ্লাছ ভাঙি দৰজা খুলি গাড়ীখন ডাইৰেক্ট কৰি ষ্টাৰ্ট দি লৈ গ'ল মানে। আৰু আপোনাৰ গাড়ী সেইখন যিহে পিকআপ এক্সেল তাত গছক মাৰি দিয়াৰ লগে লগে কবা পাবগে। এতিয়া কৰবা পালেগে খোজকাঢ়ি যে ভুলতো বিচাৰি উলিয়াব নোৱাৰে। ওই বজেন মাই ব্ৰো, দে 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 একদম ফুল পিকআপ দে, যেন তেনে বিচাৰি উলিয়াবই লাগিব। বজেন দা, জেগাখন আছে যেতিয়া ময়ো উঠি দিওঁ। বজেন দা, আমি বিচাৰি এতিয়া কি কৰোঁ জানো? কি কৰ, আমি মেইন ৰাস্তা ফালে বিচাৰি যাওঁ। গেনা, কি কৰা পিছে এতিয়া? গাড়ী এখন হ'লেহে এতিয়া কিবা এটা কৰিব পৰা হ'ব, খোজকাঢ়িনো আমি ক'ত বিচাৰিবলৈ যাম? ল'ৰাকেইটা ব'লা, মোক এইখনকে লৈ আহোঁগে, তাৰপিছত আমিও বিচাৰিবলৈ যাম। ঐ ভুলত অতি বহুত বহিলি, এতিয়া মোকো বহিবলৈ দে আকৌ, মই হেণ্ডেল পোনাও। হে নাই, তই নোৱাৰ, ঠেল ঠেল। কেলৈ নোৱাৰিম আকৌ, সেইটোনো কি ডাঙৰ কথা? এ লেক্সা বাদ দে, ঠেল ঠেল, জল্দি ইয়াৰ পৰা ওলাবলৈ মন নাই নেকি? হৌগিতা কোন আহিছেনো? ভোলাদা, মোৰ যে এতিয়াও বিশ্বাস হোৱা নাই দে, অকণমান আগত দেখি অহা গাড়ীখন ঘপককে কেনেকে নাইকিয়া হৈ গ'ল জানো? মোৰ উপায় কেনেকে নাইকিয়া হৈ গ'ল মই একোৱে ধৰিব পৰা নাই। আৰু এটা কথা নহয়, ল'ৰাকেইটা 9 বাজি গ'ল, তোমালোকৰ ঘৰতো চিন্তা কৰি থাকিব, এইকেইটা বুলি মই খানা খাবলৈ গৈ অহাই নাই যে। ফোন কৰিলে বজেন্দাৰ বা ধুনীয়াম ককালে ফোন কৰিব, তেতিয়া বজেন্দাৰ কৈ দিব। ওৱে ঠেল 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 ঠেল, ৰখিন থাক, মৰিম এতিয়া, সেইকেইটা পালেহিয়ে। ওৱে ভুলো, তেহেঁতৰ আগে আগে এইখন এতিয়া কেনেকৈ ঠেলি লৈ যাবিগৈ? হয় কথা পাতি নাথাক, ইফালে হাবি ফালে ভৰাই দিম, জল্দি ঠেল। ওই যিমান যোৰ আছে পূৰা ফুল পিকআপ দে, ফুল পিকআপ দেহে জামনি ফালে ফাঁচৰকৈ ভৰাই দিমগে। দৌৰি ফুৰোতে যিকেইটা ভাত খাইছিলো একদম হজম হৈ গ'ল আৰু দেই। মোৰো আকৌ ভোকহে লাগিছে। তেতিয়াহ'লে ঘৰত গৈ পিনি আকৌ ভাত খাবাগে আকৌ। আৰু ভাত মাৰি বোলে থব লাগিব নহয়, মই নথবলৈ কৈ থৈ আহিছো। সেইটো বগাকে কিনো? ওৱে ভুলো, মৰিলো মৰিলো, ঐ দেখিলে দেখিলে এইকেইটা এইফালে একদম ধাই ধাই আহিছে। তহঁতি কি কৰ কৰ দে, মোক পইচাও নালাগে, মই ইয়াৰ পৰা পলাওঁহে। ঐ এতিয়া পইচা মোকো নালাগে, ময়ো গৈছো ৰ। ধেৰ তেৰিকা এইকেইটা আহি যে গোটেই প্লেন বন্ধ কৰি দিলে আৰু, এনেই ইমান মেহনত কৰিলো। অ' মাই গড, নাখানিবি নাখানিবি নাখানিবি, একো নহয়, এইফালে গছবোৰ দেখিছ নাই, গছৰ কিনাৰত লুকাই দিওঁগা। এই মলুহত কোনফালে গলগে বাৰু? ধেই তেৰিকা, গোটেইকেইটা চেডলি ভেদলি হৈ গলো নহয়। ঐ মলো মলো, ঐ আমাৰ ভৰকদা ল'ৰাটো ক'ত আছ? ক'ত গলি ক'ত গলি, তোক আজি চফা দিম আৰু মই। এইটো পাতকে কোনফালে গলগে বাৰু? বলা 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 বলা, জল্দি বলা জল্দি বলা, আন্ধাৰত পাতকে লুকাই দিব এইটো। অ, তেহেঁতিকেইটা বাৰু পাতকে ক'ত গ'ল, দেখা নাই যে। তেহেঁতি ভুলৰ পকত যাব পাই চাগে, এইডোখৰতে লুকাই থাকোৱা, যাহাই পৰিস্থিতি হাম কাটিব, ইয়াৰ পৰা পলাই দিম। কৃষ্ণ মা মা নাখালে হয় আৰু। ঐ পাগল, মূৰটো কেলৈ উলিয়াইছ, লুকাই থাক, দেখি যাবগৈ নাপাগে। অ' মা, দেখিলি? অ' মা, কি কৰিবি এতিয়া? মাৰিম। তেতিয়াহ'লে চালা পাৰুককে ক'ত লুকাই দিলে এইটো? মহা চোৰ নহয়, লুকুৱাত বৰ চোকা। ক'ত টপোৱা মাৰি লুকাই আছে এইটো, বৰ বেলেগ বস্তু দেই। ওচৰতে থাকিলেও ধৰিব নোৱাৰি, পুৱাই একদম খালে বামে পৰি থাকিব। এইটো ভোলাদা, ভোলাদা, দেখিছে নেকি?
এ নাই দেখা কত লুকা আছে জানো? কোনবা ডোখত চাগে চুপচাপ পুরা পেপুয়া লাগি পড়ি আছে। একদম মনে মনে আহা মনে মনে কেনেবাকে সি আমার মাত শুনি আছে যদি কি ঠিক। হ্যালো বজেন্দা, এ আমি গায়ু পাই গলো, চুরু পাই গলো, আপনার বিচার ফিরব না, আহি যাক। কোন চুর আহিলে দেখিব নহয়, আহক সারপ্রাইজ। দেবেন্দা ঘর চলে আহক, দেবেন্দা তু তু বেটা আজি গেল রে। বাবা বাবা বলা